ৰাজ্যৰ শিক্ষাখণ্ডৰ উন্নতিৰ উদ্দেশ্যে বুধবাৰে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ মাননীয় মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ লগত শিক্ষামন্ত্ৰী ডাঙৰীয়া বৈঠকত মিলিত হয়। এই বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰে। শিক্ষা সম্পৰ্কীয় জিলা পৰ্যায়ৰ ভিজিলেন্স আৰু মনিটৰিং কমিটিত জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া আৰু খণ্ড উন্নয়ন পৰ্যায়ত বিডিঅ'ক অধ্যক্ষ হিচাপে দায়িত্বভাৰ দিয়াৰ পোষকতা কৰে। সমিতিত পঞ্চায়ত প্ৰতিনিধি একোগৰাকী শিক্ষাবিদ তথা কৃতি শিক্ষকক সদস্য হিচাপে অন্তৰ্ভুক্ত কৰা হ'ব। জিলা পৰ্যায়ৰ সমিতিত শিক্ষা বিভাগৰ দায়িত্বত থকা অতিৰিক্ত উপায়ুক্তগৰাকীক সদস্য সচিবৰ দায়িত্ব দিয়া হ'ব। বিদ্যালয়সমূহৰ পৰিদৰ্শক অথবা জিলা প্ৰাথমিক শিক্ষা বিষয়াক সদস্য হিচাপে অন্তৰ্ভুক্ত কৰা হ'ব। পঞ্চদশ বিত্ত আয়োগৰ আন্তঃ শিতানৰ পুঁজিৰে বিদ্যালয়সমূহৰ আন্তঃগাঁথনি উন্নয়নত গুৰুত্ব প্ৰদান কৰা হ'ব। তৃণমূল পৰ্যায়ত শৈক্ষিক দিশ নিৰীক্ষণ কৰাৰ বাবে গঠন কৰা হ'ব যুটীয়া সমিতি। শিক্ষাখণ্ডত পঞ্চায়ত প্ৰতিনিধিসকলক জড়িত কৰা হ'ব। সমিতিসমূহে ইউডাইছ নামভৰ্তি শিক্ষকৰ উপস্থিতি আন্তঃগাঁথনি আদি নিৰীক্ষণ কৰিব। ধন্যবাদ।